নমস্কাৰ বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফালৰ পৰা আকৌ দুখত তিনিটা পদ মুকলি হৈছে। অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছাম ৰেহাৰবাৰী গুৱাহাটী ফালৰ পৰা আহিছে। মাহিলী দৰমহা 14,000ৰ পৰা 49,000লৈ, আৰু আপোনালোকৰ এপ্লাই কৰাৰ আৰম্ভণি ডেট 16 জুন 2020, আৰু আপোনালোকৰ এপ্লাই কৰাৰ লাষ্ট ডেট 6 জুলাই 2020। 1 নম্বৰ পদটোৰ নাম হৈছে এছিষ্টেণ্ট ইন্সপেক্টৰ অফ এক্সাইজ। ইয়াত আছে টোটেল পদ আছে 44টা, পুৰুষৰ কাৰণে 31টা, মহিলাৰ কাৰণে 13টা। আৰ নিজাব কেটেগৰী পুৰুষৰ কাৰণে আছে 14টা, মহিলাৰ কাৰণে আছে 6টা, টোটেল 20টা। OBC আৰু MOBC কেটেগৰীৰ কাৰণে পুৰুষৰ কাৰণে আছে 6টা, মহিলাৰ কাৰণে আছে 3টা আৰু টোটেল 9টা। STP কেটেগৰীৰ পুৰুষৰ কাৰণে আছে 5টা, মহিলাৰ কাৰণে আছে 2টা, টোটেল 7টা। STHৰ পুৰুষৰ কাৰণে আছে 3টা, মহিলাৰ কাৰণে আছে 1টা, টোটেল 4টা। EWS কেটেগৰীৰ কাৰণে টোটেল পুৰুষৰ কাৰণে আছে 3টা, মহিলাৰ কাৰণে আছে 1টা, টোটেল পুৰুষ আৰু মহিলাৰ মুঠ 4টা আছে। টোটেল পুৰুষৰ কাৰণে 31টা, মহিলাৰ কাৰণে 13টা, সৰ্বমুঠ 44টা পদ। আৰু আপোনালোকৰ শিক্ষাগত অৰ্হতা, আপোনালোকে মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 2 নম্বৰ পদটো হৈছে এক্সাইজ কনিষ্টেবল, গ্ৰেড পে 5,000। আৰু আপোনালোকৰ ইয়াত টোটেল পদ আছে 159টা। আনিজাব কেটেগৰী পুৰুষৰ কাৰণে আছে 51টা, মহিলাৰ কাৰণে 21টা, টোটেল 72টা পদ আছে। আৰু OBC MOBC কেটেগৰীৰ পুৰুষৰ কাৰণে আছে 28টা, মহিলাৰ কাৰণে আছে 12টা, টোটেল আছে 40টা। এছ চিৰ পুৰুষৰ কাৰণে 8টা, মহিলাৰ কাৰণে 3টা, টোটেল 11টা। STP কেটেগৰী পুৰুষৰ কাৰণে আছে 11টা, মহিলাৰ কাৰণে আছে 5টা আৰু টোটেল 16টা। STH কেটেগৰীৰ পুৰুষৰ কাৰণে আছে 3টা, মহিলাৰ কাৰণে আছে 1টা আৰু টোটেল 4টা। EWS কেটেগৰীৰ কাৰণে পুৰুষৰ কাৰণে আছে 11টা, মহিলাৰ কাৰণে আছে 5টা আৰু টোটেল 16টা। বন্ধু বান্ধৱীসকল, আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব, মিনিমাম আপোনালোকে SSLC পাছ কৰিলে আপোনালোকে এক্সাইজ কনিষ্টেবল পদটোত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে অসমৰ কেণ্ডিডেট হ'ব লাগিব এপ্লাই কৰিবলৈ হ'লে, আৰু লগতে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো থাকিব লাগিব। আৰু আপোনালোকৰ বয়সৰ সময়সীমা 18ৰ পৰা আপোনালোকে 38 বছৰলৈ পাৰিব। আৰু SC ST ৰ কাৰণে 5 বছৰৰ এজ ৰিলেক্সেশ্যন, আৰু OBC MOBC কাৰণে 3 বছৰ। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমানেই আছিলে। আৰু আপোনালোক ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত মই লিংক এটা দিছোঁ, অফিচিয়েল এডভাৰটাইজমেণ্টটো আপোনালোকে ফুল চাব পাৰিব নিজে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ চেনেলত নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে এনেকুৱা ধৰণৰ জব নটিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে চাব পাৰিব। ধন্যবাদ।